তাতো ভূমিস্খলন হৈছে। সেইকাৰণে এইবাৰ আমি ৰাইজক কৈছোঁ যে অম্বুবাচী মেলাত আহিব নালাগে। আমি ইতিমধ্যে আজি গভৰ্ণমেণ্টৰ পৰা প্ৰেছ ৰিলিজ ওলাব যে অম্বুবাচী মেলা অকল ধৰ্মীয় ৰীতি নীতিৰে পালন হ'ব, আগৰ দৰে অম্বুবাচী মেলাত মানুহ আহিব নালাগে, কাৰণ যদি সেইকেইদিনো বৰষুণ হয় এইটো আমাৰ কণ্ট্ৰলৰ বাহিৰত গুচি যাব। সেইকাৰণে আজি অফিচিয়েলি ষ্টেটমেণ্ট যাব যে অম্বুবাচী মেলা আমি কোভিডৰ সময়ত যেনেকৈ পাতিছিলোঁ আমি তেনেকৈয়ে পাতিম। আহি যা যোৱাখনকে আমি মেলা বুলি কওঁ, ইয়াততো কোনো চকৰি টকৰি নলগায়। ইয়াত কি হয়, মানুহ গোট খাই পেলাই এক আমি সেইখনকে অনানুষ্ঠানিকভাৱে মেলা বুলি কওঁ। আচলতে অম্বুবাচীটো মেলা নহয়, আমাৰ ভাষাত সাত পৰা বুলি কওঁ, যে কামাখ্যা মাৰ মন্দিৰটো তিনিদিন বন্ধ থাকে আৰু সেইকেইদিন মানুহে সাধনা কৰে। গতিকে এইবাৰো তিনিদিন বন্ধ থাকিব, সাধনা এইবাৰো মানুহে কৰিব, বাকীতো চৰকাৰে মেলা নাপাতে। যেতিয়া যাত্ৰীসকল আহে থকাৰ সুবিধা কৰি দিয়ে। এইবাৰ আমি যাত্ৰীসকলক অনুৰোধ কৰিছোঁ যে এইকেইটা দিন নাহিব, কোভিডৰ সময়ত যেনেকৈ আপোনালোক নহাকৈ আছিল এইবাৰো আপোনালোক নহাকৈ থাকক, কাৰণ আমাৰ ৰাস্তা ভূস্খলন হৈছে। বৰ্তমান চলি থকা ৰাস্তাটোতো কি হয় কোনেও ক'ব নোৱাৰে, যদি বৰষুণ এনেকৈ চলি থাকে। ফ্লাইঅভাৰখনৰ কামো চলি আছে, সেইকাৰণে এইবাৰ মানুহ তীৰ্থযাত্ৰী অহাৰ বাবে বৰ ভাল সময় নহয়, তাতো ভূমিস্খলন হৈছে। সেইকাৰণে এইবাৰ আমি ৰাইজক কৈছোঁ যে অম্বুবাচী মেলাত আহিব নালাগে। আমি ইতিমধ্যে আজি গভৰ্ণমেণ্টৰ পৰা প্ৰেছ ৰিলিজ ওলাব যে অম্বুবাচী মেলা অকল ধৰ্মীয় ৰীতি নীতিৰে পালন হ'ব, আগৰ দৰে অম্বুবাচী মেলাত মানুহ আহিব নালাগে, কাৰণ যদি সেইকেইদিনো বৰষুণ হয় এইটো আমাৰ কণ্ট্ৰলৰ বাহিৰত গুচি যাব। সেইকাৰণে আজি অফিচিয়েলি ষ্টেটমেণ্ট যাব যে অম্বুবাচী মেলা আমি কোভিডৰ সময়ত যেনেকৈ পাতিছিলোঁ আমি তেনেকৈয়ে পাতিম। আহি যা যোৱাখনকে আমি মেলা বুলি কওঁ, ইয়াততো কোনো চকৰি টকৰি নলগায়। ইয়াত কি হয়, মানুহ গোট খাই পেলাই এক আমি সেইখনকে অনানুষ্ঠানিকভাৱে মেলা বুলি কওঁ। আচলতে অম্বুবাচীটো মেলা নহয়, আমাৰ ভাষাত সাত পৰা বুলি কওঁ, যে কামাখ্যা মাৰ মন্দিৰটো তিনিদিন বন্ধ থাকে আৰু সেইকেইদিন মানুহে সাধনা কৰে। গতিকে এইবাৰো তিনিদিন বন্ধ থাকিব, সাধনা এইবাৰো মানুহে কৰিব, বাকীতো চৰকাৰে মেলা নাপাতে। যেতিয়া যাত্ৰীসকল আহে থকাৰ সুবিধা কৰি দিয়ে। এইবাৰ আমি যাত্ৰীসকলক অনুৰোধ কৰিছোঁ যে এইকেইটা দিন নাহিব, কোভিডৰ সময়ত যেনেকৈ আপোনালোক নহাকৈ আছিল এইবাৰো আপোনালোক নহাকৈ থাকক, কাৰণ আমাৰ ৰাস্তা ভূস্খলন হৈছে। বৰ্তমান চলি থকা ৰাস্তাটোতো কি হয় কোনেও ক'ব নোৱাৰে, যদি বৰষুণ এনেকৈ চলি থাকে। ফ্লাইঅভাৰখনৰ কামো চলি আছে, সেইকাৰণে এইবাৰ মানুহ তীৰ্থযাত্ৰী অহাৰ বাবে বৰ ভাল সময় নহয়।